মই দীপিকা মেধি। মই বনাম পালেং শাকেৰে মাছৰ জোল। মাছ 5 টুকুৰা, পালেং শাক 2 মুঠি, ধনিয়া পাত 2 মুঠি, আদা 1 টুকুৰা, নহৰু 1 টা আৰু জলকীয়া 4টা। সকলোখিনি মই মিক্সিং জাৰত পেষ্ট বনাই লৈছোঁ। নিমখ, হালধি আৰু তেল লৈছোঁ জোখমতে। গেছটো অন কৰি কেৰাহী পাতি তেলখিনি গৰম হ'বলৈ দি ভালকৈ গৰম হ'ব দিওঁতে নিমখ আৰু হালধিখিনি দি দিব। ভালকৈ লৰাব। ভালকৈ লৰাই লৰাই কিছু সময় থাকি তাৰপিছত মাছখিনি দি দিব। চিপি চিপিচকৈ প্ৰায়ে বনাওঁ, এওঁলোকেও খাই বহুত ভাল পায়। সেইকাৰণে ভাবিলোঁ যে আজি আপোনালোককো বনাই দেখাওঁ। আৰু মাছখিনি ভজা হৈ গ'ল, কাঁহী এখনত মাছখিনি উঠাই থ'লোঁ। ভালদৰে উঠাইলোঁ মাছখিনি। যদি তেল বেছি থকা বুলি অনুভৱ কৰে তেতিয়াহ'লে অলপ তেল গুচাইও থ'ব পাৰে। তাৰপিছত কেঁচা জলকীয়া 1টা দি অলপ লৰালোঁ। লৰাই বনাই লোৱা পেষ্টখিনি দি দিলোঁ। দি উঠি ভালকৈ অলপমান লৰাই দিব, যেতিয়ালৈকে তাৰ কেঁচা গোন্ধটো নাযায় লৰাই থাকিব। লৰাই লৰাই যেতিয়া অকণমান কাষৰ পৰা এৰাহ যেন হ'ব, তাৰপিছত নিমখ আৰু হালধিখিনি দি দিব জোখমতে। তাৰপিছত পুনৰ অলপমান লৰাই দিব। লাগিলে আপোনালোকে অলপমান পানীও যোগ কৰিব পাৰে। যদি পনীয়া খাব খোজে তেতিয়াহ'লে অকণমান পানী যোগ কৰি দিব। মই জোলখন অলপমান গোটাই ৰাখিম, কাৰণ আমাৰ ইহঁতে গোটা জোল খাই ভাল পায়। সেইকাৰণে মাছখিনি দি দিলোঁ। মাছ দি পুনৰ অলপমান লৰাই দিলোঁ, যাতে মাছখিনিৰ মাজত পালেঙৰ ৰসবোৰ সোমাই যায়। ঢাকনি লগাই দিলোঁ। ঢাকনি লগাই পুনৰ উতলিব দিব 5 মিনিটমান। ভালদৰে উতল আহিছে, আৰু এবাৰ লৰাই দিলোঁ। উতলি আছে দেখোন। এতিয়া পালেং শাকৰ জোলখন মোৰ ৰেডি হৈ গ'ল, খাবৰ উপযোগী হৈছে। আৰু এতিয়া গৰম গৰম ভাত বনাই খোৱাৰহে কথা। যদি মোৰ চেনেলটো ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব। ধন্যবাদ।